Hello, good morning. Welcome to my channel Lalu Blogger. আজি মই আপোনালোকৰ ওচৰলে এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ডাংবডিৰ ভাজি। আৰু ডাংবডিৰ ভাজিনো মই কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই ডাংবডি লৈছো। ডাংবডি প্ৰায় মই আধা কেজি মান লৈছো আৰু এটা পিয়াজ লৈছো ডাঙৰ সাইজৰ এয়া দেখিছেই নহয় আৰু লৈছো জলকীয়া 3টা কেঁচা জলকীয়া আৰু প্ৰথমতে এতিয়া মই ডাংবডিখিনি মিহি মিহিকৈ কুটি লম। এয়া মোৰ এতিয়া ডাংবডিখিনি কুটি হৈ গ'ল লগতে মই পিয়াজখিনিও কুটিলো আৰু জলকীয়াখিনি মই এনেকৈ মাজেৰে ফালি ললো আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই দিম মিঠাতেল প্ৰায় মই 5 চামুচৰ পৰা 7 চামুচৰ ভিতৰত দিম কাৰণ ডাংবডিত অকণমান তেল বেছিয়ে লাগে। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু এই তেলত এতিয়া মই দিম কেঁচা জলকীয়া কেইটা লগতে দি দিম মই পিয়াজখিনি আৰু এতিয়া পিয়াজখিনি অকণমান মই ভাজি ল'ম। এতিয়া পিয়াজখিনি ভাজি হৈ গ'ল আৰু মই এতিয়া কুটি থোৱা ডাংবডিখিনি দি দিম। আকৌ মই এইখিনি মিক্স কৰি ল'ম। এয়া এতিয়া দিছোঁ মই টেষ্ট অনুসৰি নিমখ, আধা চামুচ হালধি পাউডাৰ, 1 চামুচ শুকান জলকীয়া পাউডাৰ আৰু 1 চামুচ দিছোঁ ধনিয়া পাউডাৰ। মছলাখিনি এই ডাংবডিখিনিৰ লগত মিক্স কৰি দিম। এতিয়া মই এই ডাংবডিখিনি প্ৰায় 10 মিনিটমান লো ফ্লেমত ভাজি ল'ম। এয়া মোৰ ডাংবডি ভাজি হৈ গ'ল এতিয়া আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু লগতে এতিয়া মই আপোনাক সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছোঁ। এতিয়া ডাংবডি ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ ডাংবডি ভাজি বনাই খাই চাব পাৰে আৰু আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Light that surrounds me. If we hold ourselves together, we'll go far.